Thank you. Guys, monsoon day koi nai nohol aru. Hello viewers and very good morning. Aji ahi golu rati fate recording koribole karon ma apnalukok agor eta video promise korislu je moi etia par regular video dibor karone try korim boli. Gotike recording koribole moi era nai. Mane moi jeneke holeo moi dibe regularly video. Regularly nohole chesta korim moi dibor karone. Aru aji hoise 27th of January. Kali jitu Saraswati pujar vlog hoy hetu already moi mane quick mane kaliye mane moi edit korimeli upload di dilo. So, today is 27th of January, today is the next day. And today's vlog too, can go home my naza no. Can go key content in to Italy ke bhava na, but more recording kori disu. Sage aji mo din to keneke jae mo hetu apnalok dekham. So, welcome and welcome back to my channel. Apnar ke sai thako full video to. Italy ke jodi apnaluke mor agor video bilak suwa nai tente please ekbar holleo sai dibo aru mor channel to subscribe kori dibo. আৰু এতিয়া মই খাবলৈ লৈছো চা বাহিৰত বহি ড্ৰয়িংত বহি খাও গাখীৰ চা লৈছো আৰু পতঞ্জলি বিস্কুটটো লৈছো কাম সাম করে মেলি আজরি কাপড় কানি জাপিলু খানা সানা বনালো হয়ে গল আর এইখিনি কিন্তু কাপড় ধুবলে আছে আজরি নহয় এইখিনি ধোয়ার পিছনে মোর আজরি লাগিব এইখিনি কালি পিঁধা কাপড় আর মিস্তার কাপড়খিনি আছে ধুম লাহে ধীরে বারো আর এতিয়া মই উলাও এঠাইলে আপনাদেরকে দেখাম কত গই আসো মই মই ডেনিমৰ এটা শার্ট পিন্ধিছো আৰু এটা ট্ৰাউজাৰ পিন্ধিছো বেছি দূৰলৈ নহয় ওচৰলৈ যাওঁ গতিকে এনেকৈ ড্ৰেছ আপ কৰিছো বৌজনী যাব তাইকো লগ ধরো মই তাই ঘর এইটো আরে তলা দেখো তাইকো মানে এই থ গুছি গল মুখ ইয়া দেখিছে নে তলা তাই মানে এই থ গুছি গেছে মুখ কি মানে এই থ গুছি গেছে মুখ ঠিক আছে বেশি দূর না উসর মই অকলাই যাও এইটো ঘৰ অ বৌ এইটো গুচি আহিলে মোক ঘৰ দেখিছো তলা কি হল বোলো এ মোক এইটো গুচি আহিলা নাই মোক এইটো গুচি আহিলা গম নাপালো না দেহা আমি আমি আহিছো আসনা মামাৰ ঘৰলে মামো কি কৰি আছে নাম সিং খানি আছো নাম সিং বাবু চাওচোন চাও চিকেনটো এফালে আছে টেবুলত এয়া চিকেন বনাইছো চিকেন এইটো হেৰি ভাজি বনালো ভাজি আৰু দাইল বনাইছো বাদি ঠিকছে খাম নব ঠিকছে খাম আমি ইমান দূৰৰ পৰা আহিছো খুস্কাৰি হয় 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 খাইছো এই লাছৰ কবি লাছ আজি আমি খাম মিছিং খানা আমি ক'ত আহিছো কচোন আমি আসনাখৈ ঘৰ আহিছো কি আহিছো ভাত খাব কাৰণে কিন্তু তুমিতো মোক এৰি থৈ আহিলা কাৰণে মোক অলপ বৰিং লাগিছিলে আৰু আই এম চ' চৰি তোমাক মই নামাতিলো অ' হ'ব দিয়া কোৱা আমি কি খাম গৈ দিয়া
আমি ইহেদি ভাত খাম আজি কি খাব আহিছো আমি নামসিং খাব আহিছো আমি ন নামসিং লাভাৰ আতে লুকাইছে কত গল হাই কোৱা হাই কোৱা আজি ব্রোকলি হলু আলু দিদি উৰা বিনস আজি মজা হ'ব আম্মাকু দেখাই দিয়া অ দেখাইছো তোমাকু হাই কোৱা মামৰ নেখায় নেকি এতিয়া এই লাচৰ খালে ভাত খোৱা যেন লাগে মানে হয়নে হয়নে আহিছো আসনা মামৰ ইয়াত ভাত খাবলৈ নিমন্ত্ৰণ আছিলে বহুত কিবা কিবি আয়োজন কৰি থৈছে ব্ৰকলি ভাজি লাচৰ মানে বইল লাইপাত আৰু কবি তাৰপিছতে আছে মাংস দাইল আৰু এটা মেইন ডিছ হৈছে নামসিং যিটো আমাৰ মিচিং মানুহৰ সবৰে ফেভৰেট হয় তাকে খাবলৈ আহিছোঁ আৰু আমাৰ এইকেইটা হাঁহি আছে মোক ব্লগ কৰা দেখি কৰি কওকচোন কেনেকুৱা হৈছে বৰ টেষ্টি হয়নে নামসিংটো টেষ্ট কৰক নামসিংটো লাষ্ট কৰিছে চব টেষ্টি হৈছে মজা মজা ন মজা চব লাষ্টত অকণমান লওঁ মাংসযোৰ কাঁহীটো এনেকৈ ফটো একপি তুলি লওঁ ধুনীয়াকৈ এয়া হৈছে আজিৰ সাজ বা কি খাম কি নাখাম মজা লাগিল অ' দালি লৈছোঁ বাৰু দেই আমাৰ এগৰাকী ৰান্ধনী বাইদেউ নামচিংটো বহুত ধুনীয়া দেই খাবলৈ মামাৰ নামচিংটো ভাল লাগে ন নামচিংটো আজি আপোনাৰ কুকাৰ খালি নোহোৱালৈকে নুঠো দেই এবাৰ যে পংগী খালো বলো এতিয়া ওলাইছো আসনা মামো থ্যাংক ইউ ভেরি মাচ ওয়েলকাম থ্যাংক ইউ পঙ্কজক বাদ দি থৈ যাওঁ পঙ্কজ দা যাও রে বাই উই থাকক আপুনি হেল্ল' গাইজ ঘৰ আহি পালোহি জাষ্ট আৰু মজা আছে খাই বৈ আহিলোঁ আসনা মামৰ তাত বৰ ধুনীয়া বনাইছিলে তাই চিকেন আৰু নামচিংটো স্পেচিয়েলি বহুত ভাল লাগিলে আৰু বইল বইল এনেও খাই ভাল পাওঁ মই বইলাৰ হেল্দিও হয় খাব লাগে এতিয়া তিনিটামান বাজিলে মিষ্টাৰ আহি পোৱাহি নাই এতিয়ালৈকে আহিলে তাকো ভাত দিব লাগিব বাকী অলপ ঘৰৰ ইটো সিটো কাম আছে সেইখিনি কৰি লওঁ তাৰপিছত আপোনালোকক আকৌ পুনৰ লগ পাই আছোঁ হেল্ল' গাইজ আকৌ ব্লগটো কণ্টিনিউ কৰি দিলোঁ মই শুই আছিলোঁ এতিয়া উঠিলোঁ প্ৰায় এতিয়া আন্ধাৰ হৈ গ'ল সন্ধিয়া আৰু মই এযোৰ ট্ৰেকশ্বুট লগাই লৈছোঁ এতিয়া মই মানে যাওঁ এতিয়া বৰ্তমান খেলিবলৈ কলেজলৈ যাওঁ মিষ্টাৰৰ কলেজলৈ তাতে আছে ষ্টেডিয়াম তাতে খেলোঁগৈ মানে খেলাৰ মেইন কাৰণটো হৈছে মোৰ ৱেইট বহুত বাঢ়ি গৈছে তাতে অকণমান খেলি মেলি ৱেইটটো অলপ কমাই দিওঁ বুলি ভাবিছোঁ আৰু তেওঁ যায় লগতে দুটা খেলি আহোঁ অলপ লাইটবোৰ বন্ধ কৰি যাওঁ এইটো লোৱাচোন ৰেকেটো মই লাইক বন্ধ কৰিব লাগিব আহি পালোহি নগাঁও কলেজ কিন্তু এটা প্ৰব্লেম হ'ল খেলাবলৈ বন্ধ কৰি থৈছে বোলে কি হ'ব এতিয়া খেলিব পাম নে নাপাম পাবি পাবি পালে হয় আৰু জোচত আহিছোঁ আজি খেলিবৰ কাৰণে মন বহুত দিনৰ মূৰত গৈছোগৈ গাইজ মন চন বেয়া কৰি নাই নহ'ল আৰু আজি খেলিব নাপালোঁ আৰু একদম মানে জোচত ওলাই আহিছিলোঁ খেলিব নাপালোঁ কাৰণ চাবি নাপালোঁ ষ্টেডিয়ামৰ কাইলৈ আকৌ আহি পিনে এবাৰ ট্ৰাই কৰি চাম যদি খেলিব দিয়ে যদি চাবি পাওঁ তেতিয়া খেলিম আৰু এইটোৱে আৰু আছিলে এতিয়া কিবা এটা খাই যাওঁ নেকি কিবা এটা খোৱাবানে ম'ম' খাম বহুত দিন ম'ম' খোৱা নাই লাষ্ট টাইম আজি এতিয়া ম'ম' খোৱাৰ পৰা খোৱাই নাই মই ম'ম' খাম বেছি নাই অৰ্ডাৰ দিয়া অলৰেডি ৰেডি আছিলে নিদিয়ে নেকি চব
খালো মমটো ইমান বেছিও মানে বহুত মানে অ্যামেজিং টাইপ জানাখন হয় এভারেজ আৰু খালি আছে বৰ মানে বেয়া ভাত খাবলে আহ কিন্তু জলা আছে মমৰ যিটো চাটনি আৰু বহুত জলা থাকে এটা যাও ঘৰলে আৰু না খাও আৰু এটা একো বনাই মেলি খাবলে আছে আৰু ভাত খাবলে কি লৈ যাও চিকেন খাম চিকেন চিকেন বহুত দিন আমি চিকেন খোৱা নাই ধেমাজি আহাৰ পৰা খোৱা নাই ধেমাজিৰ পৰা অহাৰ পিছতেতো খোৱা নাই তাকে কৈছোঁ লাষ্ট এতিয়া ধেমাজিতে খোৱা তাৰপৰা খোৱাই নাই মাছো খোৱা নাই শুকান মাছ ঘৰৰ পৰা অনা অলপ খাইছোঁ খাম আৰু আজি নহ'লে নগাঁৱত নতুনকৈ কে এফ চি আহি গ'ল আহিব লাগিব বাৰু দেই এতিয়া নহয় দুদিনমান পাছত আহিম হৈ গ'ল আমাৰ চিকেন লোৱা এতিয়া গৈ আছোঁ ঘৰলৈ এতিয়া আৰু নাই আৰু একো বজাৰ চজাৰ গৈ পিনে চাইছোঁ বনাব লাগে মই ৰেকৰ্ডিং কৰি আছোঁ হ'ব লাইট জ্বলাই এনেকৈ নাযায় আৰু দেই মানুহে দেখি পায় আৰু যাব নকৰা ফাইনেলি ঘৰ আহি পালোহি বহুত আশা কৰি গৈছিলোঁ খেলিবৰ কাৰণে খেলিব নাপালোঁ মনটো বেয়া লাগিলে মোৰ বাট একো নাই কাইলৈ আকৌ যাম কাইলৈ যদি পাৰ্মিশ্যন পাওঁ কালি খেলি আহিম বাৰু মই ভিডিঅ'টো ইয়াতে সামৰোঁ ৰন্ধা মেলাত লাগোঁ এতিয়া আৰু আপোনালোকে চাগে মোৰ ভিডিঅ'টো চাই ব'ৰ পাইছে চাগে কাৰণ মই কথাই কৈ থাকোঁ কথাই কৈ থাকোঁ কথাই কৈ থাকোঁ বাৰু একো নাই আপোনালোকে প্লিজ দয়া কৰি মোৰ ভিডিঅ'টো চাই দিব লাইক কৰি দিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহোঁ নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম বাই বাই